নমস্কাৰ ভিউৱাৰ্ছ, অৰ্গেনিক পোলট্ৰি ফাৰ্মলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে চোৱাৰ বাবে আৰু লাইক কৰাৰ বাবে, ছাবস্ক্ৰাইব কৰাৰ বাবে আপোনালোকক সকলোকে মই মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু অহা মাহৰ ছেপ্টেম্বৰ মাহৰ 1 তাৰিখৰ পৰা মোৰ তাত কুইল বাৰ্ডৰ পোৱালিসমূহ হ'লচেল ৰেটত পাব। আপোনালোকে জম্বোৱে হওক বা জাপানিজ কুইল বাৰ্ডৰ লেয়াৰ ব্ৰিডটোৱে হওক, আপোনালোকে প্ৰতিটো পোৱালি আপোনালোকে হ'লচেল ৰেটত পাব। জম্বো আপোনালোকে 22ৰ পৰা 23 টকাত পাব, আৰু যিটো লেয়াৰ ব্ৰিড আছে সেইটো আপোনালোকে 20 টকাত পাব। আৰু আপোনালোকে অৰ্ডাৰ অনুযায়ী যিমান লাগে সিমান পোৱালি পাব। প্ৰত্যেক সপ্তাহতে মোৰ তাতে পোৱালি পাব। আপোনালোকে এডভান্স অৰ্ডাৰ কৰিব লাগিব, অৰ্ডাৰ অনুপাতে আপোনালোকে পোৱালি পাব। আৰু একেবাৰে ভাল পোৱালি, উপযুক্ত পইচাৰ উপযুক্ত পোৱালি আপোনালোকে পুহি আৰাম পাব, ভাল পাব। আৰু খুব সোনকালে এই পোৱালিবিলাক গ্ৰ' হয়, ডাঙৰ হয়, কাৰণ এইটো ডাইৰেক্ট আপোনাৰ কোম্পানীৰ পৰা অহা পোৱালি, কোনো আপোনাৰ লোকেল হেচাৰীৰ পোৱালি নহয়। আৰু এই পোৱালিবিলাক আপোনালোকৰ প্ৰায় 38ৰ পৰাই 42 দিনৰ ভিতৰত কণী দিয়ে। এইবিলাক ক্ৰছ পোৱালি নহয়, একদম ডাইৰেক্ট যিটো আপোনাৰ কাৰী উজ্জ্বল ব্ৰিড থাকে কুৱেলৰ, সেই ব্ৰিডটোৱে হয়। ইয়াতে কোনো ভেজাল নাই আপোনালোকে, আৰু পুহি ভাল পাব আপোনালোকে পোৱালিবিলাক। আৰু আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো। আৰু আগত কিছুমান আহিব লগা ভিডিঅ' আপোনালোকে সোনকালে পাব যদি ছাবস্ক্ৰাইব কৰি লয়। আৰু ইয়াত মই বহু নতুন ধৰণৰ কিছুমান ব্ৰিডিং সম্বন্ধে হওক বা মেডিচিন সম্বন্ধে আপোনালোকক ভিডিঅ'বিলাক মই আগবঢ়াই থাকিম। তো সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। তো আজিলৈ ইমানেই, থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে। সমাপ্ত কৰিলোঁ ইয়াতে।